নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে মোৰ আনএটি ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোৰ পৰা মই দশম শ্ৰেণীৰ আৰু নৱম শ্ৰেণীৰ টেক্সট বুকৰ ট্ৰান্সলেশ্যন আছামিছত অনুবাদ কৰি লগতে সেই লেসনসমূহৰ ইম্পৰ্টেন্ট কিছুমান ওয়াৰ্ড মিনিং বা সমু প্ৰশ্ন উত্তৰসমূহ লগতে লং কুৱেশ্যনৰ উত্তৰসমূহ ডিসকাশন কৰি যাম গতিকে আজিৰ এই ভিডিঅ'টোত মই এ লেটাৰ টু গডৰ পৰা আৰম্ভ কৰি সকলোবোৰ লেসনৰ অনুবাদ কৰি যাবলৈ আৰম্ভ কৰিম যদি ভিডিঅ'টো ভাল পায় লাইক শেয়াৰ কমেন্ট কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলক শেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে এ লেটাৰ টু গড পাঠটো আলোচনা কৰাৰ আগতে ইয়াৰ লেখকৰ নাম কি হয় জি.এল. ফ্লুণ্টেছ এটা আপোনালোকে মনত থৈ দিব ইয়াত লিখা আছে জি.এল. ফ্লুণ্টেছ এ লেটাৰ টু গডৰ কি হয় লেখকৰ নাম হয় তাৰ পাছত আপোনালোকে ইয়াত কৈছে বিফৰ ইউ ৰিড তুমি পঢ়া আগতে এইখিনি কথা কিন্তু মনত থব লাগিব বা আপোনালোকে চাব লাগিব হেতু কথা কৈছে সো দে সে ফেট ক্যান মুভ মাউন্টেন্স মানুহে কয় যে বিশ্বাসৰ জৰিয়তে পৰ্বত লৰচৰ কৰি দিব পাৰি বা লৰাব পাৰি বাট হোৱাট শুড উই পুট আৱাৰ ফেট ইন কিন্তু আমাৰ বিশ্বাসত কি থকাটো উচিত বা কি থাকে হেতুৱে ডাঙৰ কথা দিস ইজ দ্য কুৱেশ্যন দিস স্টোৰী ডেলিকেটলি প'চেছ আৰু এই প্ৰশ্নটো উত্তৰ বিচাৰি এই পাঠটোত খুব ধুনীয়াকৈ বৰ্ণনা কৰিছে লেখকে হেতু ক'ব বিচাৰিছে নেক্সট তাৰ পিছৰ যেটো প্ৰেগ্ৰাফ আছে সেই পিছৰ প্ৰেগ্ৰাফটো খুব ইম্পৰ্টেন্ট হয় তাত কিছুমান ডিটেইলছ দিয়া আছে এই পঢ়াৰ আগতে ইয়াত কোৱা হৈছে লেঞ্চো ইজ এ ফাৰ্মাৰ এই কথাটো মনত হ'ব যেটো বস্তু মই আন্ডাৰলাইন কৰিম হেতু বস্তু আপোনালোকে আন্ডাৰলাইন কৰি থৈ দিব লেঞ্চো কি হয় লেঞ্চো কোন হয় যদি প্ৰশ্ন আহে হু ইজ এ লেঞ্চো সো লেঞ্চো ইজ এ ফাৰ্মাৰ হু ৰাইটস এ লেটাৰ টু গড যি এটা চিঠি লিখিছিলে ভগৱানলৈ when his crops are ruined যেটা তাৰ খেতি পথাৰ বা শস্য নাশ হৈ গৈছিলে asking for 100 pesos মানে এটা লেটিন আমেৰিকাৰ কাৰেন্সি হয় এটো আপোনালোকে pesos বুলি আমি ইন্ডিয়ান কাৰেন্সি বুলি ভাবি নলব গতিকে হি কি কৰিছিলে 100 pesos বিচাৰিছিলে ভগৱানৰ পৰা হে চিঠিটোৰ জৰিয়তে লেঞ্চোস লেটাৰ ৰিচ গড ইয়াত কৈছে কি ডাজ অলপ মুছি দিছো ইয়াত কোৱা হৈছে ডাজ লেঞ্চোস লেটাৰ ৰিচ গড প্ৰশ্ন কৰিছে যে লেঞ্চৰ যেটো চিঠি লিখিছিলে সেই চিঠিখন ভগৱানৰ ওচৰত পালেনে গড সেন্ড হিম মানি ডাজ গড সেন্ড হিম দ্য মানি আৰু ভগৱানে তাক সঁচাকৈ সেই পইচাটো দিলে নেকি থিংক হোৱাট ইয়োৰ আনসাৰ টু দিস কুৱেশ্যন উড বি তুমি ভাবা এই প্ৰশ্নবোৰৰ উত্তৰ কি হ'ব পাৰে এণ্ড গেছ আৰু তুমি অনুমান কৰা হাউ দ্য ষ্টৰী কণ্টিনিউজ এই ষ্টৰীটো কেনে ধৰণৰ হ'ব পাৰে বা কেনে ধৰণৰ গৈ থাকিব বিফৰ ইউ বিগিন টু ৰিড ইট তুমি পাঠটো পঢ়া আগতে অলপ ধাৰণা ল'বলৈ চেষ্টা কৰা বুলি ক'ব বিচাৰিছে ঠিক আছে গতিকে আমি আহক এটা মেইন আমাৰ যেটো পাঠটো আছিল সেই পাঠটো আলোচনা কৰি যাওঁ এ লেটাৰ টু গডৰ প্ৰথম যেটো প্ৰেগ্ৰাফ আছে সেই প্ৰথম প্ৰেগ্ৰাফটোত কি কৈছে আপোনালোকে হেতু অলপ চাব ইয়াত কোৱা হৈছে দা হাউস দা অনলি ওৱান ইন দা এন্টায়াৰ মানে হৈছে সমস্ত বা গুটেই এন্টায়াৰ ভ্যালি গুটেই ভ্যালিটোত কি হৈছে কেৱল মাত্ৰ এটা ঘৰ আছে সেট অন দি ক্ৰিষ্ট অফ এ লো হিল এটা খুব ওখ পৰ্বত বা ইমান ওখও নহয় বা ইমান চাপও নহয় সেই ওখ পৰ্বতত কি আছে এটা ঘৰ আছে যেটো লেন্সৰ ঘৰ হয় ফ্ৰম দিস হাইট এই ঘৰটো ইমান ওখ আছে যে তাৰ পৰা কি হৈছে ওৱান কুড সি দা ৰিভাৰ এনেকৈ তাৰ পৰা কি হৈছে এফালে যে নদী গৈ আছে সেই নদীটো দেখা পোৱা যায় বুলি কৈছে এণ্ড আ ফিল্ড অফ ৰিপ কৰ্ন ডটেড উইথ ফ্লাৱাৰ্স ডেট অলৱেজ প্ৰমিস এ গুড হাৰ্ভেষ্ট আৰু ইয়াত কোৱা হৈছে যে খুস পকা যিবোৰ গুণধান খেতি আছে সেই গুণধান খেতিবোৰ তাৰ পৰা দেখা পোৱা এই ঘৰখনৰ পৰা কোনোবা এজনে দেখা পাবা বুলি কৈছে ইয়াৰ পৰা গুণধানৰ খেতিৰ যেটো মানে গুণধান যেতিয়া ওলাই তাৰ ওপৰত কি আছে ফুলৰ নিচিনা এটা চামনি পহি যায় যে সেই হেতুকে ফ্লাৱাৰ্স বুলি কোৱা হৈছে ঠিক আছে সেই ফ্লাৱাৰ্সবোৰ তাৰ পৰা দেখা পোৱা যায় বুলি কৈছে the only things the earth needed was a downpour or at least a shower downpour মানে হৈছে অলপীয়া বৰষুণৰ প্ৰয়োজন হৈ আছে এতিয়া এই গুণধান খেতিটোৰ কাৰণে বা এই পৃথিৱীখনক মানে কি কৈছে সেই শস্য পথাৰখনকে তেখেতৰ কাৰণে পৃথিৱী বুলি কৈছে সেই কাৰণে এই পৃথিৱীখনক কি প্ৰয়োজন হৈছে ডাউনপোৰ বৰষুণৰ প্ৰয়োজন হৈছে or at least a shower অন্তত অকমান চিপচিপীয়া বৰষুণৰ প্ৰয়োজন আছে বুলি কৈছে থ্ৰো আউট দা মৰ্নিং লেঞ্চো গোটেই ৰাতিপুৱা লেঞ্চোই কি কৰিছে who knew his fields intimately যি নেকি নিজৰ শস্য পথাৰখনক খুব ধুনীয়াকৈ উপলব্ধি কৰে বা জানে বুজি পায় had do nothing else হি একো কৰা নাই হেদিনাখন but see the sky towards the northeast কিন্তু নৰ্থইষ্ট ফালে থকা আকাশখনৰ প্ৰতি তেখেতে লক্ষ্য কৰিছে বা চাই আছে আৰু পিছৰ প্ৰেগ্ৰাফটোত কোৱা হৈছে now we are really going to get some water women মানে হৈছে কি লেঞ্চৰ ওয়াইফক বুজাইছে সো লেঞ্চৰ ওয়াইফক কৈছে কি now we were really going to get some water আমি এতিয়া হসাকৈ অলপ বৰষুণ পাম বা বৰষুণ দিব বুলি ক'বলৈ গৈছে তেখেতৰ ঘৈণীয়েকক কেলে কৈছে কাৰণ এতিয়া তেখেতে কি হৈছিল নৰ্থ ইষ্ট
আকাশৰ ফালে চাই আছিলে আৰু অনুমান কৰিছে যে বৰষুণ হ'ব The woman who was preparing supper আৰু এই woman অৰ্থাৎ ওয়াইফে কি বনাই আছিলে সাপাৰ বনাই আছিলে দিনটোৰ কাৰণে খাবৰ কাৰণে খাদ্য প্ৰস্তুত কৰি আছিলে ৰিপ্লাইড কৈছে yes god willing হয় হয় ভগৱানে ইচ্ছা কৰিছে আমাক এটা বৰষুণ দিব হে বুলি কৈছে The older boys were working in the field ডাঙৰ ল'ৰাটোৱে কি কৰিছিলে হে ফিল্ডতে কাম কৰি আছিল খেতি পথাৰতে কাম কৰি আছিল while the smaller one were playing near the house আৰু সৰু ল'ৰাটোৱে কি কৰিছিলে ওচৰৰে ঘৰতে কি কৰিছিলে খেলি আছিল until যেতিয়ালৈকে the woman called to them all come for dinner যেতিয়ালৈকে তেওঁলোকক ডিনাৰ কাৰণে মতা নাছিলে তেতিয়ালৈকে তেওঁলোকে তাতে খেলি আছিল বা খেলি থাকে It was during the meal that তেওঁলোকে খাদ্য গ্ৰহণ কৰাৰ সময়তে just as মানে বাকি দখৰ পहिले বুজাব just as Lencho had predicted এই মাত্ৰ যে লেন্সই প্ৰেডিকচন কৰিছিল যে এটা বৰষুণ হ'ব পাৰে বুলি তেতিয়া কি হ'ল খাদ্য গ্ৰহণ কৰাৰ সময়তে সেই টাইমতে কি হ'ল কৈছে big drops of rain began to fall ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছে in the northeast which mountains of clouds could be seen approaching আৰু northeast directionৰ ফালে আমি কি দেখা পাইছো কৈছে ডাঙৰ ডাঙৰ মানে ডাৱৰৰ টুকুৰাবোৰ কাক চাপি আহিছে বুলি কৈছে The air was fresh and sweet আৰু হেডনাখনৰ খুব বতাহবোৰ কি আছিল খুব ফ্ৰেছ আছিল আৰু সুইট আছিল খুব ভাল লগা মধুৰ ফ্ৰেছ আছিল বুলি কৈছে The man went out for no other reason than to have the pleasure of feeling the rain on his body আৰু হে মানুহজন মেন মানে লেঞ্চক বুজাইছে লেঞ্চই কি কৈছে বাহিৰলৈ ওলাই গৈছে কেলে ওলাই গৈছে বৰষুণৰ প্ৰথম বৰষুণৰ জাকৰ মজাটো লবৰ কাৰণে বা প্লেজাৰ লবৰ কাৰণে প্ৰথম বৰষুণৰ জাক সাধাৰণতে বহুত মানুহে লব বিচাৰে গতিকে তেখেতে লেঞ্চও কি কৰিছিল প্ৰথম জাক বৰষুণৰ হে মাদকতাটো লবৰ কাৰণে বাহিৰলৈ ওলাই গৈছিল বুলি ইয়াত তেখেতে কি কৰিছিল এক্সক্লেইম কৰিছে বা কথাটো মত পোষণ কৰিছে বা বৰ্ণনা কৰিছে These are not raindrops falling from sky কৈছে কি এই যে বৰষুণ টোপালবোৰ যে পৰিছে এইবোৰ মোৰ কাৰণে কি নহয় বৰষুণৰ টোপাল নহয় কৈছে they are the new coins এইবোৰ কি হৈছে আমাৰ কাৰণে নতুন টকা পইচা হে বুলি কৈছে the big drops are 10 cents মানে কি হৈছে আমি জানো যে 100 cent equal to $1 গতিকে কৈছে ডাঙৰ টোপালবোৰ কি হৈছে 10 cent বুলি তুলনা কৰিছে and the little ones are 5s আৰু সৰু বৰষুণৰ টোপালবোৰ কেটকা বুলি কৈছে টকা বুলি নহয় কিমান সেন্ট বুলি কৈছে 5 সেন্ট বুলি কৈছে এটো মত হ'ব ডাঙৰ বৰষুণৰ জাকক বা ডাঙৰ বৰষুণৰ টোপালক কি কৈছিলে 10 সেন্ট বুলি কৈছিলে আৰু সৰু বৰষুণৰ টোপালক কি কৈছিলে 5 সেন্ট বুলি তুলনা কৰিছিলে তাৰ পিছৰ প্ৰেগাপটো চক তাত কি কোৱা হৈছে ইয়াত কৈছে কি with a satisfied expression he regarded the field of rib corns with its flower draped in a curtain of rain আৰু কৈছে curtain মানে হৈছে পৰ্দা আৰু drape মানে হৈছে কি কৰা কভাৰ কৰা ঠিক আছে আৰু এই লাইনটোৰ পৰা কি কোৱা হৈছে তেখেতৰ মনত এটা কি হৈছে খুব satisfied expression আহিছে খুব সন্তোষজনক এটা কি হৈছে এক্সপ্ৰেছন আহিছে আৰু তেখেতে কৈছে বা তেখেতৰ এই এক্সপ্ৰেছনৰ পৰা এটা কথা বুজি পোৱা গৈছে তেখেতে কৈছে যে এই শস্যৰ যিখিনি গুণধানৰ খেতি আছে গুণধানৰ খেতিখিনিক বা গুণধানক কি কৰিছে বৰষুণৰ টোপালে কি কৰিছে পৰ্দা কাপোৰৰ দৰে ঢাকি দিছে হেতু বুলি কৈছে বাট suddenly a strong wind began to blow আৰু হঠাতে কি হ'ল এটা খুব জোৰকৈ বতাহ বলিবলৈ আৰম্ভ কৰিলে বুলি কৈছে and along with the rain very large hailstones began to fall আৰু বৰষুণৰ ডাঙৰ বৰষুণৰ লগতে এটা হিলাবৃষ্টিও হ'বলৈ আৰম্ভ কৰিছে বুলি কৈছে this truly the resemble new silver coins আৰু কৈছে যে এই এই যে হিলাবৃষ্টিখিনি কি বুলি কৈছে নিউ সিলভাৰ কইন্স বুলি কৈছে সেই নিউ সিলভাৰ কইন্সখিনি পৰিবলৈ আৰম্ভ কৰিছে বুলি তেখেতে ইয়াত বৰ্ণনা কৰিছে Next কৈছে the boys exposing themselves to the rain run out and collect the frozen pearls এটা কৈছে frozen pearls মানে হৈছে মুকুতামণি এই যে ডাঙৰ যেটো হিলাবৃষ্টি পৰিছে সেই হিলাবৃষ্টিটো মুকুতামণি বুলি কৈছে আৰু সেই মুকুতামণিখিনিক কালেকচন কৰিব কাৰণে কোন গৈছে সেই ল'ৰা ছোৱালীবোৰ বৰষুণত দৌৰ মাৰি গৈছে তাৰ পিছৰ যেটো প্ৰেগাপ তাত কোৱা হৈছে It is really getting bad now. এতিয়া কিন্তু এই হিলাবৃষ্টি আৰু বতাহ ধুমুহা মোৰ কাৰণে বেয়াহে হৈছে exclaim the man মানে হৈছে লেঞ্চো এতিয়া
অনুভৱ কৰিছে বা কি কৈছে মনৰ এটা ভাৱ প্ৰকাশ কৰিছে I hope it pass quickly মই আশা কৰোঁ যে এই শিলাবৃষ্টিটো খুব সোনকালে আঁতৰি যাওক It did not pass quickly কিন্তু এই শিলাবৃষ্টি সোনকালে আঁতৰি নগ'ল For an hours মানে কি হৈছে এঘণ্টা ধৰি the hail rained on the house এই শিলাবৃষ্টি গোটেই ঘৰত the garden the hail slide the cornfield on whole valley গোটেই উপত্যকাটোতে কি হৈছে শিলাবৃষ্টিৰে পৰিপূৰ্ণ হৈ গ'ল ভৰি গ'ল বুলি কৈছে The field was white আৰু তেখেতৰ যেটো খেতি পথাৰ আছিল সেই খেতি পথাৰ গোটেইটো কি হৈ গ'ল white হৈ গ'ল বা বগা কালাৰৰ হৈ গ'ল কৈছে as if covered with salt এনেকুৱা লাগিছে যে এই গোটেই খেতি পথাৰখনক কিহেৰে ঢাকি দিলে salt অৰ্থাৎ নিমখৰে ঢাকি দিলে বুলি ক'ব বিচাৰিছে পিছৰ প্ৰেগ্ৰাফটোত কোৱা হৈছে not a leaf remain on the trees গছত একো পাত এতিয়া নাই গোটেই পাত সৰি শেষ হ'ল The corn was totally destroyed মানে হৈছে ধ্বংস হোৱা totally কি হ'লগে corn মানে হৈছে গুণধান খেতি সম্পূৰ্ণৰূপে নাশ হৈ গ'ল ধ্বংস হৈ গ'ল The flowers were gone from the plants আৰু সেই যে গুণধানত লাগি থকা ফুলবোৰ সেইবোৰো কি হ'লগে শেষ হৈ গ'ল নাশ হৈ গ'ল ধ্বংস হৈ গ'ল Lencho's soul was filled with sadness আৰু Lencho খুব দুখেৰে ভৰি পৰিলে When The storm had passed আৰু যেতিয়া বতাহ ধুমুহা আঁতৰি গ'ল নাইকিয়া হ'ল শেষ হ'ল তেতিয়া কি হৈছে he stood in the middle of the field and said to his son he খেতি পথাৰৰ মাজত থিয় হৈছে আৰু থিয় হৈ পিনে তেখেতৰ ল'ৰাক কিছুমান কথা কৈছে a plague of locusts মানে হৈছে এটা পতংগ টাইপৰ বা ফৰিং বুলি আমি ক'ব পাৰো কৈছে যে a plague of locusts would have left more than this যদি মোৰ খেতি পথাৰত এনেকুৱা ধৰণৰ পোক পৰুৱা বা পতংগ যদি লাগিলেহেঁতেন তথাপিও কিন্তু অকমান পাত থৈ দিলেহেঁতেন যিমানহে এই শিলাবৃষ্টিয়ে গোটেই ধ্বংস কৰি পেলালে বুলি কৈছে The hail has left nothing আৰু এই শিলাবৃষ্টিয়ে কিন্তু আমাৰ কাৰণে একোৱে থৈ নগ'ল কৈছে this year we will have no corn আৰু এই বছৰ আমি কোনো গুণধানৰ খেতি বা গুণধান আমি নাপাওঁ That night was sorrowful one আৰু সেই দিনাখনৰ ৰাতি তেখেতৰ কাৰণে কি হৈছে খুব দুখজনক All our work for nothing আমাৰ যিমান কাম আছিল যিমান কাম আমি কৰিছিলো খেতি পথাৰৰ গুণধান খেতিৰ বাবে গোটেইখিনি শেষ হ'ল There is no one who can help us আৰু আমাক এটা সহায় কৰিব কাৰণে কোনোৱেই নাই We all go hungry this year আৰু আমি এই গোটেই বছৰ কি হ'ব লাগিব ভোকতেই থাকিব লাগিব বুলি লেঞ্চয়ে তেখেতৰ পুতেকক বৰ্ণনা কৰি কথাখিনি কৈ আছে এইখিনি কথা কাক কৈ আছে লেঞ্চয়ে তেখেতৰ পুতেকসকলক কৈছে ইয়াৰ পাছত কোৱা হৈছে যে but in the hearts of all who live in the solitary মানে হৈছে অকলীয়াকৈ বাস কৰা বা alone বুলি কোৱা হয় so solitary house সেই যে অকলীয়া হাউস বা অকলীয়া যেটো ঘৰ আছিল in the middle of the valley ক'ত আছিল ভেলিৰ খুব মাজতে আছিল যে হেৰ কথা কৈছে there was a single hope কেৱল মাত্ৰ এটা আশা আছিল হেতু হৈছে কি help from god ভগৱানৰ পৰা সহায় don't be so upset কৈছে কি ইমান দুখী নহবা even though this seems like a total loss যদিও আমাক এনেকুৱা লাগিছে আমি সকলো শেষ কৰি দিলো remember মনত থবা no one dies of hunger কোনো ভোকত মৃত্যুবৰণ নকৰে হে বুলি কৈছে that's what they say আৰু সেই কাৰণে কয় মানুহে কয় বুলি কৈছে যে no one dies of hunger কোনো মানুহে ভোকত মৃত্যু নহয় বা নমৰে all through the night Lencho thought only of his one hope গোটেই ৰাতি লেঞ্চো কি কৰিলে কেৱল এটা আশাতেই পাৰ কৰিলে হেতু হৈছে কি the help of god whose eyes যাৰ চকু as he had been instructed see everything even what is deep in one's conscience the conscience মানে হৈছে আমাৰ বিবেকে ভাল বেয়া বিবেচনা কৰা গুণটোক আমি conscience বুলি কওঁ চকুজুৰি এনেকুৱা লাগিছিল as he had been instructed এনে ধৰণৰ এটা তেখেতৰ এটা চকুত এনে ধৰণৰ এটা ভাব দেখা পোৱা গৈছিল যে তাই সকলো কথা উপলব্ধি কৰিছিল সকলো কথা গম পাইছিল যে কি হ'বলৈ গৈছে বা কি হ'ব হে বুলি কৈছে Lencho was an ox of a man এইটো চাব an
ox of a man মানে হৈছে কি কঠোৰ পৰিশ্ৰমী কৰা মানুহ বা হাৰ্ড ওয়াৰ্কিং বুলি কয় working like an animal in the fields আৰু সেই খেতি পথাৰত কেনে জীৱ-জন্তু যেনে কাম কৰে তেনে ধৰণে কাম কৰিছিল but still he knew how to write তথাপিও সি কিন্তু খেতি কৰিছিল যদিও সি লিখিব বা পঢ়িব জানিছিল হেতু বুজাইছে the following Sunday তাৰ পিছৰ দেওবাৰ দিনা day break দিনৰ ভাগত he began to write a letter which he had himself would carry to town ji চিঠিখন হি নিজে টাউনলৈ লৈ গৈছিলে and place in the mailbox আৰু mailboxত সেই চিঠিখন ভৰাই দিছিলে it was nothing less than a letter to God আৰু সেই চিঠিটো তাত বেখক একো লিখা নাছিলে কিন্তু ভগৱানলৈ এটা লিখা চিঠি আছিল হে বুলি বুজাইছে God he wrote if you don't help me হি ভগৱানলৈ লিখিছিল কি বুলি if you don't help me যদি আপুনি মোক সহায় নকৰে my family and I will go hungry this year মোৰ পৰিয়াল আৰু মই গোটেই বছৰটো ভোকত থাকিব লাগিব I need 100 pesos in order to sow আকৌ খেতি কৰিবৰ কাৰণে my fields again and to live until the crops come ইয়াত কৈছে যে আপুনি মোক 100 টকা পইচা 100 পেসোস দিব লাগিব যাতে মই আকৌ খেতি পথাৰত বা আকৌ খেতি শস্য উৎপাদন কৰিব পাৰো আৰু তাৰ কাৰণে মোক চলিবৰ কাৰণে কিছু পইচাৰ প্ৰয়োজন হ'ব আৰু সেই পইচা আপুনি মোক দিব লাগে বুলি কৈছে because the hailstorm কাৰণ আপুনি গম পাইছে hailstormে মোৰ গোটেই খেতি পথাৰ নষ্ট কৰি দিলে তাৰ পিছত কৈছে he wrote to God এই বস্তুটো মত হ'ব on the envelope কি লিখিছিলে to God বুলি লিখিছিলে put the letter inside and bar he letter to envelope or ভিতৰত ভৰাই দিছিলে still traveled আৰু তথাপিও কিন্তু এটা সমস্যা আছিল went to town হি টাউনলে যাব লগিয়া হৈছিল at the post office he placed a stamp on the letter he post office letter টোৰ ওপৰত এটা stamp মাৰিলে and dropped into the mailbox আৰু সেই লেটাৰটো drop into মানে হৈছে ভৰাই দিয়া drop into the mailboxত ভৰাই দিলে হেতু বুজাইছে one of the employees who was a postman তাৰে এজন কৰ্মচাৰী employees মানে কি কৰ্মচাৰী who was a postman যি এজন কি আছিল পিয়ন আছিল and also help at the post office আৰু হি post officeৰ মানুহবোৰক সহায় কৰে went to his boss laughing heartily and showed him the letter to God আৰু হি খুব জুৰে হাঁহি তাৰ তেখেতৰ বছৰ ওচৰলৈ গৈছিল আৰু লেটাৰটো বা চিঠিখন দেখুৱাইছিলে যে চকচোন চিঠিখন ভগৱানলৈ লিখিছে বুলি হাঁহি তেখেতৰ বছক ক'বলে বা তেখেতৰ সিনিয়ৰক ক'ব ধৰিছে never in his career as a postman had known this address আৰু এই তেখেতৰ যেটো কৰ্মজীৱন আছিল এই কৰ্মজীৱনত এনে ধৰণৰ এটা এড্ৰেছ ভগৱানলৈ লিখা এটা চিঠি কেতিয়াও দেখা নাছিল বুলি কৈছে the postmaster ইয়াত কি কৈছে postmasterৰ বিষয়ে কোৱা হৈছে the postmaster amiable postmaster কেনে ধৰণৰ ব্যক্তি হয় এটা হকত খুব কি আছে fat amiable এটো নেক্সট আকৌ কৈছে কি fellow অলপ কি আছে বন্ধুত্ব ভাৱাপন্ন ধৰণৰ হয়নে also broke out laughing but almost immediately he turned serious যদিও হি খুব জোৰে হাঁহিছিল বা সেই চিঠিখন দেখি প্ৰথমতে হাঁহি উঠিছিল তথাপি অলপ পিছতে তেখেতৰ কি হ'লগে আৰু সেই কথাটোৰ প্ৰতি অলপ সিৰিয়াস হৈছে চিঠিখনৰ প্ৰতি সিৰিয়াস হৈছে হেতু কৈছে টেপিং মানে এনেকৈ আমি যেতিয়া টেবুলত কিবা এটা বস্তু থৈ পিনে টক এটা শব্দ কৰোঁ যে হেতুকে কোৱা হয় টেপিং সেই চিঠিখন মানে টেবুলত মাৰি পিনে চিন্তা কৰি আছে মই কি কৰোঁ বুলি কৈ আছে the letter on his desk commented আৰু লেটাৰটোৰ প্ৰতি এটা কি আছে ডেস্কত থৈ পিনে এটা কমেন্ট কৰিছে কি বুলি কমেন্ট কৰিছে what a faith কি যে বিশ্বাস I wish I had the faith of the man who wrote this letter আশা কৰো মোৰো এনেকৈ ধৰণৰ যদি এটা বিশ্বাস থকা হেতেন a correspondence with God আৰু এই চিঠিখনৰ জৰিয়তে যেহেতু লেঞ্চই কি কৰিছে ভগৱানৰ লগত যোগাযোগ স্থাপন কৰিব বিচাৰিছে তেখেতে মানে ভগৱানক বিশ্বাস কৰে হে বুলি তেখেতে মত প্ৰখন এড কৰিছে বা বুজাব বিচাৰিছে starting up তাৰ পিছত কৈছে so in order to not check the writer's faith কি faith in God writersৰ যেটো faith আছিল ভগৱানৰ প্ৰতি হেতু বিশ্বাসটো মানে চেক মানে কি ভংগ কৰা বা লৰচৰ কৰিব বিচৰা নাই হে কাৰণে কি কৰিছে the postman
came up with an idea, postmaনৰ ওচৰত এটা আইডিয়া আহিলে, এটা বুদ্ধি আহিলে, answer the letter, লেটাৰটো প্ৰতি এটা উত্তৰ দিবৰ কাৰণে। But when he opened it, যেতিয়া he চিঠিখন খুলিছিল, it was evident that to answer it, he needed something more than goodwills, ink and paper. যেতিয়া চিঠিখন পঢ়িলে, তেখেতে বুজি পালে যে চিঠিখনৰ প্ৰতি সঁহাৰি জনোৱাতকৈ বা ভাল কথা কোৱাতকৈ তেখেতে প্ৰথম ভাবিছিলে যে লিখি পিনে কিবা মানে সান্তনা বাণী দি পঠিয়াম বুলি ভাবিছিলে, কিন্তু যেতিয়া চিঠিখন ভালদৰে পঢ়িলে, যেতিয়া উপলব্ধি কৰিলে, ভাবিছে যে মই এই লিখাতকৈ তেখেতক তাতকৈ বেছিহে কিছুমান বস্তু প্ৰয়োজন হৈছে, কাৰণ যিমান দুখেৰে বৰ্ণনা কৰি হয়তো চিঠিখন লিখিছিল যে সেইকাৰণে কি হ'ল, পোষ্টমেনজন কি হ'ল, তেখেতক সহায় কৰিবৰ কাৰণে আগবাঢ়িছে। তাৰ পাছত কৈছে বাট হি ষ্টাক টু হিজ ৰিজলিউশ্যন, তেখেতৰ যিটো সিদ্ধান্ত, সেই সিদ্ধান্ত এতিয়া কোনেও কি কৰিব নোৱাৰে, ভংগ কৰিব নোৱাৰে, তেখেতৰ সিদ্ধান্ত তেখেত অটল হ'ল। হি আস্কছ ফৰ মানি ফ্ৰম হিজ এমপ্লয়িজ, তেখেতৰ এমপ্লয়িজ বা তেখেতৰ কৰ্মচাৰীসকলৰ পৰা পইচা কিছুমান বা টকা কালেকশ্যন কৰিলে, গোটাব আৰম্ভ কৰিলে। হি হিমছেল্ফ গেভ এ পাৰ্ট অফ হিজ চেলাৰী, আৰু লগতে সি তেখেতৰ নিজৰ এটা মানে দৰমহাৰ এটা অংশ তেখেতক দিবলৈ সিদ্ধান্ত ল'লে। এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ, আৰু তাৰ বহুতো বন্ধুৱে কি কৰিলে, ফৰ হিজ ৱেৰ অবলাইড, আৰু তেখেতৰ বাবে কি কৰিলে, মানে অবলাইড হ'ল, মান্তি হ'ল, টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি, ফৰ এক্ট এণ্ড চেৰিটিৰ নামত কিছু অংশ দিবৰ কাৰণে তেখেতৰ বন্ধুসকলো কি হ'ল, মান্তি হ'ল। তাৰমানে ফৰ এন এক্ট অফ চেৰিটি মানে হৈছে কি, যেতিয়া মানুহে কিবা এটা দান দক্ষিণা কৰে, সেইবোৰ বস্তুকে আমি কওঁ চেৰিটি বুলি কওঁ। গতিকে তেখেতৰ বন্ধুসকলো কি হ'ল, তেখেতৰ লগতে অকণমান দান দিবৰ কাৰণে আগবাঢ়ি আহিলে। ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ টুগেডাৰ দ্য 100 pesos, কিন্তু পোষ্টমেনৰ কাৰণে এইটো সম্ভৱ নহ'ল যে তেখেতে 100 pesos গোটাব পাৰে বুলি, মানে তেখেতে 100 pesos গোটাব সক্ষম নহ'ল, সেইটো বুজাইছে। So he was able to send the farmer only a little more than half, সেইকাৰণে সেই ফাৰ্মাৰজনক বা লেঞ্চক কি কৰিলে, কেৱল আধাতকৈ অকণমান বেছি পইচাহে দিবলৈ সক্ষম হ'ল। He put the money in an envelope addressed to Lencho, আৰু সেই পইচাখিনি এলভাব এটাত ভৰাই দিলে বা খাম এখনত ভৰাই দিলে, with it a letter containing only a single word, আৰু সেই লেটাৰখনত এটাহে বস্তু বা এটাই শব্দ লিখা আছিলে, সেইটো হৈছে এজ এ চিগনেচাৰ হিচাপে লিখা আছিলে, সেইটো হৈছে গড বুলি চিগনেচাৰ কৰি পিনে বাকী পইচাখিনি ভৰাই দিছিলে, যিখিনি পইচা তেখেতলোকে কালেকশ্যন কৰি দিবলৈ সক্ষম হৈছিলে সেইখিনি ভৰাই পঠিয়ালে। তাৰপিছত কোৱা হৈছে দ্য ফলোয়িং ছানডে, তাৰপিছত দেওবাৰ দিনা লেঞ্চো কেম এ বিট আৰ্লিয়াৰ দেন ইউজুৱেল টু আস্ক ইফ দেয়াৰ ৱাজ এ লেটাৰ ফৰ হিম, আৰু সেইদিনাখন ৰাতিপুৱা খুব সোনকালে লেঞ্চই কি হ'ল, পোষ্ট অফিচলৈ গ'ল আৰু তাত সুধিছে যে মোৰ কাৰণে কিবা চিঠি আছে নেকি বা আছিলে নেকি, সেই বুলি কৈছে। ইট ৱাজ দ্য পোষ্টমেন হিমছেল্ফ, আৰু হু হেণ্ডেড দ্য লেটাৰ টু হিম হোৱাইল দ্য পোষ্টমেন এক্সপিৰিয়েঞ্চিং দ্য কণ্টেণ্টমেণ্ট মানে এইফালে ছাইডত দিয়া আছে, কণ্টেণ্টমেণ্ট হৈছে ছেটিছফেকশ্যন, সন্তোষ, অফ এ মেন হু হেজ পাৰফৰ্ম এ গুড ডিড লুক অন ফ্ৰম হিজ অফিচ। তাৰপাছত কি কৰিলে, এই লাইনটোৰ পৰা কি বুজাইছে, যেতিয়া লাইনটোত যেতিয়া লেঞ্চই প্ৰশ্ন কৰিলে যে মোৰ কাৰণে কিবা চিঠি আহিছে নেকি, তেতিয়া পোষ্টমেনজনে কি কৰিলে, পোষ্টমেনজনে এটা চিঠি লেঞ্চক আগবঢ়াই দিলে, ঠিক আছে, যে তেখেতৰ কাৰণে চিঠি এটা আছে বুলি আগবঢ়াই দিলে। আৰু সেই পোষ্টমেনজনে কি কৰিছে, সেই কণ্টেণ্টমেণ্ট মানে কি, ছেটিছফেকশ্যন, মানুহজনৰ মুখত কি ছেটিছফেকশ্যন আছে, সেই ছেটিছফেকশ্যনটো চাবৰ কাৰণে তেখেতে ক'ৰ পৰা চাই আছিলে, ফ্ৰম হিজ অফিচৰ পৰা তেখেতক লক্ষ্য কৰি আছিলে। ইয়াৰ পিছৰ পেৰাগ্ৰাফটোত কি বুলি কোৱা হৈছে, লেঞ্চো শ্ব'ড নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন চিইং দ্য মানি, যেতিয়া পইচা দেখিলে অলপো তেখেত কি হোৱা নাছিলে, আচৰিত হোৱা নাছিলে বা ছাৰপ্ৰাইজ হোৱা নাছিলে, সেইটো বুজাইছে। ছাচ ৱাজ হিজ কনফিডেঞ্চ, তাৰ কনফিডেঞ্চ আছিলে যে ভগৱানে তেখেতক 100 টকা পইচা দিবই, বা তেখেতৰ ইমানেই বিশ্বাস আছিলে যে ভগৱানৰ পৰা তেখেতে 100 টকা পইচা পাবই বুলি তেখেতে বিশ্বাস কৰি আছিলে। বাট হি বিকেম এংগ্ৰি, কিন্তু সি কি হৈছিলে, খং কৰিছিলে। হুৱেন হি কাউণ্টেড দ্য মানি,
যেতিয়া পইচা গণনা কৰিছিলে সি খং কৰিছিলে কিয় খং কৰিছিলে God could not have made a mistake ভগৱানে কেতিয়াও মানে মিস্টেক কৰিব নোৱাৰে ভুল কৰিব নোৱাৰে nor could he had denied আৰু হি অমান্তিও হ'ব নোৱাৰে ডিনাই মানে কি ৰিফিউজ হোৱা বা অমান্তি হোৱা Lencho what he had requested Lencho যেটো বিচাৰিছিলে হেতু দিবলে কেতিয়াও ভগৱানে অমান্তি নহয় বুলি তেখেতৰ ওপৰত এটা বিশ্বাস আছিল তাৰ পিছৰ প্ৰেগাপটোত কি বুলি কোৱা হৈছে Immediately Lencho went up to the window to ask for paper and ink তাৰ মানে হেই খিৰকিৰ ওচৰতে পোষ্টমেন্টৰ খিৰকিৰ ওচৰলৈ গুচি গল পেপাৰ আৰু ইংক বিচাৰি পিনে on the public writing table তাতে public writing table আছে হে public writing table কি কৈছে he started to write লিখিবলৈ আকৌ আৰম্ভ কৰিছে with much wrinkling of his brow মানে সেটা চকু চলাই যদি খুব ধুনিয়াকে মানে কি হৈছে এটা এক্সপ্ৰেছন দি আছে caused by the effort he had to make to express his idea কাৰণ তেখেতে এটা কি কৰিব সেই এক্সপ্ৰেছন কেলে দিছে কাৰণ তেখেতৰ যেটো আইডিয়া আছে যে তেখেতে বিচাৰিছিলে 100 টকা পইচা হয়তো 100 টকা পইচা তাৰ কিবা খেলি মিলি আছে সেই বস্তুটো জনাবৰ কাৰণে আকৌ তেখেতে লিখিবৰ কাৰণে চেষ্টা কৰিছে when he finished যেতিয়া he লিখি শেষ কৰিলে he went to the window ওচৰলৈ খিৰকি ওচৰলৈ আকৌ গ'ল to buy a stamp আৰু তো বিচাৰিছে যে যেতিয়া হি চিঠিখন লিখি শেষ কৰিলে হি উইন্ডোৰ ওচৰলৈ গুচি গলগে আৰু তাৰ পৰা এটা ষ্টাম্প ললে আৰু which he আৰু সেই ষ্টাম্পটো কি কৰিলে লিখ মানে এনেকে মানে মানুহে যেতিয়া পইচা হিচাপ কৰে যেতিয়া হাতত অকমান থু লগাই পিনে হিচাপ কৰে তেনেকে ধৰণে তেখেতে অকমান থু লগাই লৈছে and then affix to তাৰ পাছত কি কৰিলে হি ফিক্স কৰিব বিচাৰিছে কি ফিক্স কৰিছে the envelope যেটা খোৱা খন্দা হয় মানুহে কি কৰে আঠা চাটা নলগায় এনেকে থু লগাই পিনে কি কৰে আঠা হিচাপ ব্যৱহাৰ কৰে না হেতু বুজাইছে ইয়াত with a blow of his fist মান হৈছে আঙুলি মানে বুঢ়া আঙুলিটো ক'ব লাগিব আৰু বুঢ়া আঙুলিটো খুব ধুনিয়াকে টেপি পিনে তাত কি কৰিছে ষ্টাম্প এটা লগাই দিছে হেতু বুজাইছে moment the letter fell into the mailbox the postman went to open it আৰু postman এর খুব ধুনিয়াকে আকৌ যেতিয়া চিঠি এখন যেটা তাত ভৰাই দিলে সেই চিঠিখন উলিয়াই পিনে আকৌ পঢ়িবৰ কাৰণে postman যেন গুচি গলগে যে এবাৰ তেখেতে হয়তো ধন্যবাদ দিবৰ কাৰণে সেই চিঠিখন লিখিছে বৈ তেনেকে অনুমান কৰি তেখেতে তালে গুচি গৈছেগে it said আৰু তাত লিখা আছিল বা কৈছিল God of the money that I asked for মই আপোনাক যিমানখিনি পইচা বিচাৰিছিলো only 70 peso কিমান পইচা পালে এটো বস্তুটো ইম্পৰ্টেন্ট হয় 70 pesos reach me 70 পইচা হে আপুনি মোৰ চলে আহিলে মই আপোনাক 100 টকা পইচা বিচাৰিছিলো বা 100 pesos বিচাৰিছিলো কিন্তু মোৰ ওচৰত 70 pesos হে আহিলে send me the rest আৰু বাকি ধৰা rest মানে কি বাকি ৰিমেইনিং ঠিক আছে rest মানে ৰিমেইনিং বাকি ধৰা কিনি মোক পঠিয়াই দিয়ক since I need it very much কাৰণ এই পইচাখিনি মোক খুব প্ৰয়োজন but don't send it to me through the mailbox because the post office employees are a branch of crooks Lencho তাছত কৈছে কি আপুনি যিখিনি পইচা থাকি গল হে পইচাখিনি কিন্তু মোক আকৌ পঠিয়াই দিব লাগিব কিন্তু পঠিয়াওতে আপুনি পোষ্ট অফিচৰ নপঠিয়াব মোক বেলেগ প্ৰকাৰে আপুনি পঠিয়াই দিব কাৰণ এই পোষ্ট অফিচৰ মানুহবোৰ কি হয় ব্ৰাঞ্চ অফ ক্ৰোক্স হয় বুলি কৈছে ক্ৰোক্স মানে দুৰ্নীতি পৰায়ণ তেওঁলোকে পইচাবোৰ মোৰ খাই দিছে বুলি কৈছে গতিকে দেখিলানে কথাটো যিয়ে উপকাৰ কৰিলে তেখেতক ধন্যবাদ জ্ঞাপন নকৰি তেখেতৰ ইমানে বিশ্বাস আছে যে ভগৱানে তেখেতক 100 টকা পইচা দিবই আৰু যেতিয়া তেখেতে 100 টকা পইচা নেপালে মানে 70 টকা পইচা যেতিয়া পালে সেই 70 টকা পইচা পোৱাৰ পিছত আকৌ ধন্যবাদ জ্ঞাপন নকৰি তেখেতে আকৌ 30 টকা পইচাটোৰ কাৰণে আকৌ এখন চিঠি লিখিছে আৰু কৈছে কি মোক এবাৰ আপুনি পোষ্ট অফিচৰ জৰিতে নপঠিয়াব এবাৰ আপুনি মোক বেলেগ এটা প্ৰকাৰে পঠিয়াব কাৰণ পোষ্ট অফিচৰ মানুহবোৰ কি হয় লুভিয়া হয় বুলি কৈছে গতিকে ইমানখিনি আছিল যদি ভিডিওটো ভাল পাইছে লাইক শেয়াৰ কমেন্ট কৰি দিব ভিডিওটো সম্পূৰ্ণভাৱে চাই অশেষ ধন্যবাদ থ্যাংক ইউ ফৰ ওয়াচিং